নমস্কাৰ মোৰ নাম নীতামণি গগৈ শইকীয়া আজি অন্য এটা ভিডিঅ' লৈ মই আপোনালোকৰ সন্মুখত আহিলোঁ এক্সেছ বাৰ্চৰে কি কি ধৰণৰ মানুহৰ ব্লক এজ অপেন কৰি দিয়ে তাৰ ওপৰত অলপ আলোচনা কৰিম ঠিক আছে এক্সেছ বাৰ্ছ বাৰ চি আমি থাৰ্ড থাৰ্ডাইট বা আচৰণ কৰিলে মানুহৰ থাৰ্ডাইট যদি এক্টিভ হৈ থাকে মানুহৰ ইণ্ডেকশ্যন পাৱাৰটো বেছি হয় আৰু ইণ্ডেকশ্যন পাৱাৰটো বেছি হ'লে মানুহে হ'বলগীয়া সমস্যাসমূহৰ পৰা আগতেই অলপ আভাস পায় আৰু তাৰ পৰা সাৱধানতা অৱলম্বন কৰিব পাৰে তাৰপিছত পাৱাৰ বেণ্ডত দিয়া হয় পাৱাৰ বেণ্ডত যেতিয়া আমি বাচন কৰো পোন্ধৰটো বিছ মিনিট তেতিয়া গোটেই বডিটোৱে ক্লিনজিং হয় বডিটোৱে এনাৰ্জি ফ্ল' হয় গোটেই বডিটো পাৱাৰ বেণ্ডত থিক আছে এই পাৱাৰ পাৱাৰ বেণ্ডটো এইটো ইমপ্লাইনমেণ্টত দিয়া হয় আৰু ইম্প্ৰনমেণ্টত দিলে এইকাৰণৰ বেক চাইডে থাকে ইম্পাৰনমেণ্টে কি কৰে আমাৰ ভিতৰৰ মানে যেনেকৈ ঘৰ এটা অচিডিল হৈ থাকে তেনেকৈ আমাৰ ভিতৰতো কিছুমান অশিডিলতাই দেখা দিয়ে সেই ইমপ্লাইনমেণ্টত যেতিয়া বাছৰণ কৰোৱা হয় তেতিয়া আমাৰ ভিতৰৰ যিখিনি খেলি মেলি সৃষ্টি হৈ থাকে তাক আকৌ জেগাত চিজিল কৰি দিয়ে ঠিক আছে খেলি মেলি খিনি পায় আমাৰ কি হয় বেমাৰৰ সৃষ্টি হয় হয়নে যেতিয়া ভিতৰত কিছুমান খেলি মেলি সৃষ্টি হয় ত' জেগাই জেগাই যদি বস্তুটো চিজিল লাগি যায় তেতিয়াহ'লে আমাৰ বডিত কোনো বেমাৰে দেখাই দিব নোৱাৰে তাৰপিছতে আহে মানি ব্লকেজ অফ এণ্ড মানি কণ্ট্ৰল ক্ৰিয়েটিভিটি ঠিক আছে সেয়া মানি মানি মানিও ব্লকেজো ৰিমোভ কৰা হয় সেইকাৰণৰ ওপৰত থাকে মানি ব্লকেজ লগি থাকিলে এজন ব্যক্তিয়ে কেতিয়াও আৰ্থিক উপাৰ্জন ভাল নহয় আৰু মানি ব্লকেজ অ'পেন কৰি দিয়াৰ পাছত মানুহ এজনৰ আৰ্থিক ৰাস্তাবিলাক সুগম হয় আৰু কিছুমান মানি ব্লকেজ লাগি থাকে ত' পাবলগীয়া পইচা ঘূৰাই নাপায় মিৰিকেলি কিছুমান হৈ যায় মানি ৰিটাৰ্ণ আহে আৰু যিটো নিজৰ অভিজ্ঞতা সেইকাৰণে মই কৰিছোঁ ঠিক আছে আৰু তাৰপিছত আছে ক্ৰিয়েটিভিটি ক্ৰিয়েটিভ কানেকশ্যন ক্ৰিয়েটিভ প্লেটফৰ্ম মানুহে কিছুমান মানুহে আপোনালোকে কোৱা শুনে কোনো কামৰে মানুহ নহ'ল একো পিন্ধি নাই তেওঁ কিয় তেনেকুৱা হয় কোনো কামতে মন নবয় বা কোনো কামেই ভালকৈ চিজিলাগি কৰিব নোৱাৰে বা ক'তো ছাক্সেছে নাপায় ত' তেওঁ ক্ৰিয়েটিভিটি চাইডটো ব্লক এজ থাকে সেই ব্লকেজবিলাক অ'পেন কৰি দিয়াৰ লগে লগে তেওঁ কামত মন বহিব সুন্দৰভাৱে লাইফত আগুৱাই যাব পাৰিব তেওঁ মানুহজনৰ ব্যক্তিৰ বিষয়ে কোনো দুখ নাই তেওঁ ব্লকেজৰ কাৰণে সেইটো সম্ভৱ হৈ নুঠে ঠিক আছে তাৰপিছত আহিব এজিং ট'ষ্টাৰ আৰু আমাৰ এই বাচৰাণটো ল'লে এটা বহুত সুন্দৰ মানে এটা অপশ্যন আছে এজিং ট'ষ্টাৰত যেতিয়া আমি বাচৰাণ কৰোঁ তেতিয়া কি হয় বাছ ষ্টেণ্ডবিলাক আমি লৈ থাকিলে আমাৰ মানুহ এই যতকৈ মিনিমাম দহ বছৰৰ সৰু দেখে ঠিক আছে এইটো ইয়াত উপলব্ধ আছে এক্সেছ প্ৰুন্দৰ প্ৰচেছ চবেই সৰু হৈ থাকিব বিচাৰে হয়নে তাৰপিছত আহিব ফ্ৰম ষ্ট্ৰাকচাৰ ব্ৰিজি বাৰ হোপ ড্ৰিমছ এৱেৰনেছ কণ্ট্ৰল মানে এইবিলাক কি হয় আমাৰ যেতিয়া সপোন সপোন কিছুমান থাকে ড্ৰিমছ থাকে ন মানুহৰ মোৰ যে কিমান আশা কিমান সপোন আছে কেতিয়াও পূৰা নহয় এইটো কিয় হয় আচলমতে আমাৰ ব্লকেজত বে নথকা ব্লকেজৰ কাৰণে আমাৰ সপোনবোৰ পূৰা হৈ নুঠে কিছুমানেতো যি বিচাৰে তাকে হয় মইতো বিচাৰিলোঁ এইটো নেক্সট মান্থতো পাই গ'লো ন তেওঁলোকৰ সেইটো ব্লকেজ চাগে অ'পেন আছে সেইকাৰণে তেওঁলোকৰ হৈ যায় আৰু যিসকলৰ নহয় তাত ব্লকেজ আছে ঠিক আছে তাৰ নেক্সট পেজত আছে চেক্সুৱেলি জয় চেক্সুৱেলিটি জয় চেডনেচ বডি হিলিং তাৰপিছত এই মানুহৰ মানে কিছুমানৰ ছেক্সুৱেলী প্ৰব্লেম আছে আছেনে নাই থাকে আৰু কিছুমানে সুখ কি দুখ কিমান ফিল কৰিব নোৱাৰে কিছুমানো নকৰে সেইটো কোনো সুখ অনুভৱো কৰিব নোৱাৰে সুখতো নাহে সেই দুখতো সেনাকান্দে সেইটো কেনেকুৱা ধৰণৰ মানুহ তেওঁ সেনেকুৱা ধৰণৰ কিছুমান ব্লকেজৰ কাৰণে সেই ব্যক্তিজন ব্যক্তি বিষয়ে তেনেকুৱা হয় ঠিক আছে আৰু গোটেই বডি হিলিংটো এইটো প্ৰচেছতো হয় আৰু তাৰপিছতে যে কাইণ্ডনেছ গ্ৰেটিটিউড পিচ কাম আৰু এইটো হ'ল কিছুমান মানুহ কঠোৱা থাকে ন এই কঠোৱা মানুহসকলে কেতিয়াও কাৰো প্ৰিয় পাত্ৰ হ'ব নোৱাৰে আমি কয় মানুহজন ইমান কঠোৱা মৰমদয়া নাইকিয়া কিয় এনেকুৱাকৈ মোক ভাল নাপায় তেনেকুৱা মানুহ কিন্তু মানুহজনৰ কোনো দুখ নাথাকে মানুহজনৰ ব্লকেজ থকাৰ কাৰণে মানুহজন তেনেকুৱা কঠোৰ হয় ঠিক আছে তেওঁ যদি বাছ ৰান্ন দিয়া হয় সেই মানুহজনক সেই অসুবিধাটো দূৰ হ'ব আৰু সকলোৱে তেওঁক ভাল পাবলৈ ধৰিব আৰু মনৰ দুখ তেওঁলোকৰ কিছুমান পিচ আৰু কাম নাথাকে শান্তি নাথাকে সেইকাৰণে তেওঁলোকৰ তেনেকুৱা অৱস্থা হয় ঠিক আছে আৰু তাৰপিছত আহিব মানুহে কি কৰে সাঁচি ৰাখি থৈ দিয়ে মনটো ফুটাই ক'বলৈ নোৱাৰে কেতিয়াও তাৰ ফলত বহুতখিনি অসুবিধাৰ তেওঁলোকে সন্মুখীন হয় যেতিয়া কিছুমান মনৰ দুখ হওক কিছুমান ভাল কথাও হওক লোকৰ আগত যেতিয়া প্ৰকাশ কৰি দিয়ে মনটো অলপ পাতল লাগে আৰু যে কিছুমান মানুহে মানে যিমান দুখ ভুগি থাকিলেও কাৰো প্ৰকাশ কৰি মনটো পাতল কৰিব নোৱাৰে তেনেকুৱা মানুহ চুইচাদ্যন্ত কৰিব পাৰে ঠিক আছে এইটো তেওঁৰ দুখ পাওঁ তেওঁ ব্লকেজৰ কাৰণে এনেকুৱা মানে প্ৰব্লেম দেখা দিয়ে কমিউনিকেশ্যন কৰিব তেওঁ নোৱাৰে সহজ হ'ব কাৰো ওচৰত নোৱাৰে টাইম স্পেচ ৰি এক্টিভিটি ৰিক্ৰেচন পাৱাৰ বেংক তাৰপিছত আকৌ আকৌ আহিলে পাৱাৰ বেংকত ঠিক আছে টাইম এণ্ড স্পেচ আৰু ৰি এক্টিভিটি ৰিক্ৰিয়ন ৰিক্ৰিয়ন আকৌ আহিলে আৰু ইয়াত আকৌ বাছ ৰেণ্টটো কৰোৱাই দিয়া হয় ৰেজিষ্টাৰিং অফ বডিত গোটেই বডিত এইটো এইটো পাব ঠিক আছে তাৰপিছত আছে চাৰ্কল অফ মেনিফেষ্টেশ্যন আৰু চাৰ্কল অফ মেনিফেষ্টেশ্যন লাইফত কিছুমান বস্তু মানুহে এট্ৰেক্ট কৰিব বিচাৰে মোৰ গাড়ী এখন হওক কিবা দোকান এখন হওক মোৰ কৰ্ম সংস্থান হওক মোৰ ল'ৰা ছোৱালী হওক বা ল'ৰা ছোৱালী নাই যদি এইবিলাক মেনিফেষ্ট লাইফত নহয় মেনিফেষ্ট হওক ব্লকেজ থাকে মানে কি এইবোৰ লাইফত বস্তু এট্ৰেক্ট নহয় তেওঁলোকৰ মানে কি ল'ম লমকৈ কেতিয়াও কোনো এটা বস্তু ল'ব নোৱাৰে কৰিম কৰিমকৈ কোনো এটা বস্তু কৰিব নোৱাৰে তেওঁলোকৰ মেনিফেষ্টেচন চাৰ্ট টুথচ ব্লক থাকে সেইকাৰণে তেওঁলোকেও সেই ভবা কামবিলাক কৰি উঠাব নোৱাৰে লাইফত ছাকচেচ নহয় ত মেনিফেষ্ট কৰি দিয়া হয় এইখিনি হ'ল আমাৰ সামৰণি পৰ্যায়ত চাওকচোন কিমান সুন্দৰভাৱে ডিজাইন কৰি ৰাখিছে গেৰী ডা ছাৰে এইটো লৈ আপোনালোকৰ জীৱনটো এটা সুন্দৰ পথত গতি কৰাব পাৰে ধন্যবাদ নমস্কাৰ আৰু আপোনালোকে মোৰ লগত যোগাযোগ কৰি এক্সিছ পাৰ্চৰ চেচনসমূহৰ কাৰণে কণ্টেক্ট কৰিব পাৰিব থেংক ইউ